স্পুন প্রথমতে স্বাগতম জানাইছো আপোনালোকৰ মোৰ চেনেললৈ সো আজি আমি যাবলৈ ওলাইছো ফ্রেশ মার্টলৈ সো বলক বলক কলম নকৰি কিনে ভিডিওটো আৰম্ভ কৰো সো লেটছ গো সো আহি পালো ফ্রেশ মার্টলৈ বলক ভিতৰলৈ যাও অলপমান আপোনালোকক দেখাও ভিতৰত কি কি আছে বলক এইফালে আছে বেলেগ বেলেগ ধৰণৰ চাহ কি ধুনীয়া চাহপাত আছে ইয়াতে বেলেগ বেলেগ ধৰণৰ এইটো ভেলি ষ্ট্ৰং তাৰপিছত এইটো আছে এইটো কেতেকী চাহ চিটি চিটি আৰু এইটো হ'ল তাজা তাৰপিছত আছে ইয়াতে ৰেড লেবেল চব কি ধুনীয়া চাহ এইবোৰ চাহ খালে কি ভাল লাগি যায় এইফালে আছে শাহী পনীৰ চব ৱাও কি ধুনীয়া দেখা এইটোৰ প্ৰাইচটো হৈছে আপোনালোকক দেখাব চেষ্টা কৰিম 135 দাম এইফালে আছে পপকৰ্ণ এক্টিভ পপকৰ্ণ এইটো পপকৰ্ণ আপুনি চিনেমা চাইও চাব খাব পাৰে চব কি ধুনীয়া ধুনীয়া পপকৰ্ণ এইটো হ'ল ডায়েট পপকৰ্ণ এইটো ডায়েটত থকা মানুহবিলাকে খাব পাৰে চব এইফালে আছে ছুপৰ ভাণ্ডাৰ চব কি কি ধৰণৰ ছুপ আছে ইয়াতে ভেজিটেবল ছুপ আছে নৰ ছুপ আছে চব নৰ ছুপৰ কিমানটা ফ্লেভাৰ আছে আৰু এইটো চিংছ টমেট' ছুপ আছে এইটো ছুপটোৰ প্ৰাইচ হ'ল 55 rupees আপোনালোকে খাব পাৰে একবাৰ ট্ৰাই কৰি চাব পাৰে চক এয়া হ'ল সকলো ধৰণৰ ছুপ চক ইমান ধুনীয়া ধুনীয়া ছুপ আছে এইফালে আছে মেগি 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 চক কিমান কি ধৰণৰ ফ্লেভাৰ আছে ইয়াতে চটপটীয়া টমেট' ফিউজন তাৰপিছত চিজি মেগি তাৰপিছত আৰু বহুত ধৰণৰ স্পাইচি মেগিও আছে দেচি চিজিও আছে চব কি ধুনীয়া ধুনীয়া মেগি আছে ওপৰৰ ফালে এইবিলাক চাইনিজ আছে তাৰপিছত জাপানিজ আছে তাৰপিছত কিমান ধুনীয়া ধুনীয়া আছে ইয়াতে চাওমিনো আছে মেগিও আছে এইটো হ'ল এক্সট্ৰা লাৰ্জ মেগি আৰু এইটো হ'ল পূৰা একদম চাইনিজ চাওমিন পূৰা
এতিয়া আপোনালোকক দেখাম চিকেন চক বেলেগ বেলেগ ধৰণৰ চিকেন আছে ইয়াতে চক লেগ পিস চিকেন আছে তাৰপিছত বহুতো ধৰণৰ চিকেন আছে চিকেন নুডলছ তাৰপিছত কি খাব আৰু লেগ পিছত চিকেন আছে মিট মজা আছে বহুত কিবা ধৰণৰ আছে পাৰফেক্ট চিকেন পপছ আছে কিমান কি ধৰণৰ চিকেন আছে চাই ভাল লাগিব ন আৰু ইয়াতে আছে চিকেন ফ্ৰাই গাৰ্লিকৰ কিবা এনেকুৱা চিলি গাৰ্লিকৰ হয় আৰু কিবা এটা তাৰপিছত মেকৰণি আছে ইয়াতে বহুতো ধৰণৰ মানে এইটো চব বেলেগ বেলেগ ধৰণৰ বেলেগ বেলেগ জেগাৰ পৰা আনিছে আৰু চ' এতিয়া ৰাতি হৈ গৈছে যদি ভিডিঅ'টো ভাল লাগিল লাইক কৰিব শ্বেয়াৰ কৰিব ছাবস্ক্ৰাইব কৰিব মোৰ ইউটিউব চেনেলটো আজিলৈ বাই